নমস্কাৰ, মই টমস্কি চুতীয়াই ডি এল এড প্ৰথম ষাণ্মাসিকৰ প্ৰফিচিয়েঞ্চি ইন ইংলিছ বিষয়টোৰ আৰু কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। তেন্তে পলম নকৰোঁ, বলক ভিডিঅ' ষ্টাৰ্ট কৰোঁ। আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে ইণ্টেনচিভ ৰিডিং আৰু এক্সটেনচিভ ৰিডিং। ইণ্টেনচিভ ৰিডিং মানে হৈছে নিবিড় পঢ়া আৰু এক্সটেনচিভ ৰিডিং মানে হৈছে বিস্তৃত পঢ়া। এইটো ৰিডিং এ শ্বৰ্টাৰ টেক্সট বুকছ, অৰ্থাৎ ইণ্টেনচিভ ৰিডিঙত কৈছে এটা চুটি পাঠ্য, চুটি পাঠ পাঠৰ কিতাপ পঢ়া হয়। আৰু এক্সটেনচিভ ৰিডিঙৰ ৰিডিং এ লংগাৰ টেক্সট বুক, অৰ্থাৎ এটা দীঘলীয়া পাঠৰ কিতাপ পঢ়া হয়। ৰিডিং ফৰ কম্প্ৰিহেনশ্যন, বোধগম্যতাৰ বাবে, বোধগম্যতাৰ বাবে ইণ্টেনচিভ ৰিডিং পঢ়া হয়। আৰু এক্সটেনচিভ ৰিডিঙত ৰিডিং ফৰ প্লেজাৰ, কেৱল আনন্দৰ বাবে পঢ়া হয়। এম্ফেচিছ অন ডিটেইল ইনফৰ্মেশ্যন, ইণ্টেনচিভ ৰিডিঙত বিতং তথ্যৰ ওপৰত গুৰুত্ব দিয়া হয়। আৰু এক্সটেনচিভ ৰিডিঙত এম্ফেচিছ অন অভাৰৱেল মিনিং, সামগ্ৰিক অৰ্থৰ ওপৰত গুৰুত্ব দিয়া হয়। ইণ্টেনচিভ ৰিডিঙত হেল্পছ ষ্টুডেণ্টছ টু ইম্প্ৰুভ ভোকেবুলাৰী এণ্ড গ্ৰামাৰ নলেজ, অৰ্থাৎ শব্দ ভাণ্ডাৰ আৰু ব্যাকৰণ জ্ঞানত সহায় কৰা হয়। এণ্ড এক্সটেনচিভ ৰিডিঙত হেল্পছ ষ্টুডেণ্টছ টু ডেভেলপ ৰিডিং ফ্লুৱেঞ্চ, অৰ্থাৎ এক্সটেনচিভ ৰিডিঙত শিক্ষাৰ্থীসকলৰ পঢ়াৰ সৰলতা বিকশিত কৰাত সহায় কৰা হয়। নেক্সট আহিছোঁ আমি, হোৱাট ইজ ফনলজি, ফনলজি কি, অৰ্থাৎ ধ্বনিতত্ত্ব মানে কি। ফনলজি ইজ এ ব্ৰাঞ্চ অফ লিংগুইষ্টিক্স হুইচ ষ্টাডিজ দ্য চাউণ্ড ছিষ্টেমছ অফ লেংগুৱেজ, অৰ্থাৎ ভাষা বিজ্ঞানৰ এটা শাখা হৈছে ধ্বনিতত্ত্ব, যিয়ে ভাষাৰ শব্দ প্ৰণালীবদ্ধভাৱে অধ্যয়ন কৰে। ধ্বনিতত্ত্ব আৰু ধ্বনি বিজ্ঞান, ইট অপাৰেটছ এট দ্য লেভেল অফ চাউণ্ড ছিষ্টেমছ আৰু লিংগুইষ্টিক ইউনিট কলছ ফোনেমিক্স এণ্ড এৰেঞ্জ চাউণ্ডছ ইন টু মিনিং ফ্লুট্ৰেন্স। মানে ইয়াত কৈছে ই ফোনেমিক্স নামৰ ধ্বনি প্ৰণালী আৰু ভাষিক এককৰ স্তৰত কাম কৰে আৰু এই শব্দবোৰ অৰ্থ পুনৰ উচ্চাৰণত সজ্জিত কৰে। ইট ইজ কনচাৰ্ণ উইথ দ্য ষ্টাডি অফ হাউ হিউমেন স্পীচ চাউণ্ডছ আৰ প্ৰডিউচড, ই মানুহৰ কথাৰ শব্দবোৰ কেনেদৰে উৎপন্ন হয় তাৰ অধ্যয়নৰ সৈতে সম্পৰ্কিত। ইট হেজ টু ব্ৰাঞ্চেছ, ছেগমেণ্টেল ছুপ্ৰা ছেগমেণ্টেল, ইয়াত দুটা শাখা আছে, এটা হৈছে ছেগমেণ্টেল আৰু এটা হৈছে ছুপ্ৰা ছেগমেণ্টেল। ইট হেজ থ্ৰী ব্ৰাঞ্চেছ, আৰ্টিকুলেটৰ, একাষ্টিক, একোষ্টিক, অডিটৰী, ইয়াত তিনিটা শাখা আছে, আৰ্টিকুলেট উচ্চাৰণকাৰী আৰু ধ্বনিগত আৰু শ্ৰৱণ, এই তিনিটাৰ ওপৰত ই নিৰ্ভৰ কৰে। ইট ইজ দ্য বেচিছ ফৰ ফাৰ্ডাৰ ৱৰ্ক ইন মৰ্ফলজি ছিনটেক্স ডিছকোৰ্ছ, ই ৰূপতত্ত্ব বাক্য বিন্যাসৰ আধাৰত কাম কৰে। আৰু ফনেটিক্সত ইট ইজ দ্য বেচিছ অফ ফনলজিকেল এনালাইজ, ই অকল ধ্বনিতত্ত্ব বিশ্লেষণৰ আধাৰত সৈতে সম্পৰ্কিত। ইট এনালাইজিজ দ্য চাউণ্ড পেটাৰ্ণছ অফ এ পাৰ্টিকুলাৰ লেংগুৱেজ বাই পইণ্টিং আউট হুইচ ফনেটিক্স চাউণ্ডছ আৰ ছিগনিফিকেণ্ট এণ্ড হাউ দিছ চাউণ্ড আৰ ইম্প্ৰিণ্টেড। ইয়াত কৈছে ই কোনবোৰ ধ্বনিগত শব্দ গুৰুত্বপূৰ্ণ আৰু এই শব্দবোৰ কেনেদৰে ব্যাখ্যা কৰা হয় তাক আঙুলিয়া এটা নিৰ্দিষ্ট ভাষাৰ শব্দৰ আৰ্হি বিশ্লেষণ কৰে। নেক্সট, ইট এনালাইজ দ্য প্ৰডাকশ্যন অফ অল হিউমেন স্পীচ চাউণ্ডছ ৰিগাৰ্ডলেছ অফ লেংগুৱেজ, অৰ্থাৎ ই ভাষা নিৰ্বিশেষে সকলো মানুহৰ কথাৰ উৎপাদন বিশ্লেষণ কৰে। এতিয়া আমি আহিছোঁ স্কিমিং আৰু স্কেনিং। স্কিমিং ফাষ্ট ৰিডিং কৰা হয়, দ্ৰুতগতিত পঢ়া হয়, আৰু স্কেনিং লুকিং আপ এ ৱৰ্ড ইন এ টেলিফোন বুক ডিক্সনেৰী একচেপ্টাৰ, টেলিফোন বুক ডিক্সনেৰী আদিত এটা শব্দ চাই থকা বুজায়। স্কিমিং গেট মেইন আইডিয়া, অৰ্থাৎ মুখ্য ধাৰণাসমূহ প্ৰাপ্ত কৰা হয়। স্কেনিঙত ফাৰ্ষ্ট ৱে টু ফাইণ্ড পাৰ্টিকুলাৰ ইনফৰ্মেশ্যন, নিৰ্দিষ্ট তথ্য বিচাৰি উলিওৱাৰ কিছুমান দ্ৰুত উপায়। স্কিমিঙত আজ ৱেলি ডান উইথ মেটেৰিয়েলছ ইউ ন' নাথিং এবাউট, অৰ্থাৎ সাধাৰণতে একো নজনা সামগ্ৰীৰ সৈতে কৰা হয়, কিন্তু স্কেনিং আজ ৱেলি ডান উইথ মেটেৰিয়েলছ ইউ ন' চামথিং এবাউট, অৰ্থাৎ সাধাৰণতে কিবা জনা সামগ্ৰীৰ সৈতে কৰা হয়। স্কিমিং টাইটেল, ছাবটাইটেল, ছাবহেডিং এণ্ড ইলাষ্ট্ৰেশ্যনছ ছাব ইম্পৰ্টেণ্ট, অৰ্থাৎ শিক্ষক, উপশিক্ষক, উপশিৰোনাম আৰু দৃষ্টান্ত স্কিমিঙত গুৰুত্বপূৰ্ণ, কিন্তু স্কেনিঙত চাৰ্চিং ফৰ কে ৱৰ্ডছ অৰ আইডিয়াছ, মূল শব্দ বা ধাৰণা বিচাৰি থকা হয়। স্কিমিং পিপল অফটেন ৰিড দ্য ফৰ্থ এণ্ড লাষ্ট পেৰেগ্ৰাফ কেয়াৰফুলি, মানুহে প্ৰায়ে প্ৰথম আৰু অন্তিম অনুচ্ছেদটো খুব মনোযোগেৰে পঢ়ে, কিন্তু স্কেনিঙত অফটেন ৰিকুৱাৰ্ডছ গয়িং বেক টু দ্য স্কেন ডকুমেণ্টছ এগেইন, প্ৰায়ে পুনৰ স্কেন কৰা নথিপত্ৰসমূহলৈ ঘূৰি যোৱাৰ প্ৰয়োজন হয় স্কিমিঙত।
Skimming out works well to find dates, name, place, and review graphs, tilde dates and sorts. Tarikh, naam, sthan aru samiksha, graph, tile aru sort bisari bolu bhal dore skimming out kam kore. Kintu scanning out works well when we look for bold face, italics or color. পঢ়াৰ সময়ত ভালদৰে কাম কৰে য'ত শিক্ষাৰ্থীসকলে উপভোগ বা আনন্দৰ বাবে পাঠ পঢ়া আৰু সাধাৰণ পঢ়াৰ দক্ষতা বিকাশ কৰাত অন্তৰ্ভুক্ত থাকে ইণ্টেনচিভ ৰিডিং ইনভলভ লাৰ্ণ ৰিডিং ইন ডিটেইল উইথ স্পেচিফিক লাৰ্ণিং এইমছ এণ্ড টেক্সট অৰ্থাৎ স্কিমিঙত ইণ্টেনচিভ ৰিডিং জড়িত হৈ থাকে গভীৰ পঢ়াত শিক্ষাৰ্থীসকলে নিৰ্দিষ্ট শিক্ষাৰ লক্ষ্য আৰু কামৰ সৈতে বিতংভাৱে তেওঁলোকে পঢ়িব লাগে আৰু স্কেনিঙত বিস্তৃত পঢ়া জড়িত হৈ থাকে এক্সটেনসিভ রিডিং হুইচ ইনভলভস লার্নার্স রিডিং টেক্সট ফর এনজয়মেন্ট অর প্লেজার এন্ড টু ডেভেলপ জেনারেল রিডিং স্কিল অর্থাৎ বিস্তৃত পঢ়া যত শিক্ষার্থীসকলে উপভোগ বা আনন্দর বাবে পাঠ পঢ়া আর সাধারণ পড়ার দক্ষতা বিকাশ করাত অন্তর্ভুক্ত থাকে নেক্সট আহিছো আমি রিডিং এলাউড এন্ড সাইলেন্ট রিডিং রিডিং এলাউড মানে হৈছে রিডিং এলাউড জোরকে পড়া হয় হেল্পস ইন মেকিং কারেক্ট প্রনাউন্সিয়েশন সঠিক উচ্চারণ করাত রিডিং এলাউডে সহায় করে ডেভেলপমেন্ট অফ স্পিকিং স্কিল কথিত দক্ষতার বিকাশত রিডিং এলাউডে সহায় করে টাইম এন্ড এনার্জি টেকিং প্রসেস সময় আর শক্তি লওয়া প্রক্রিয়া রিডিং এলাউডে সহায় করে বেস্ট ফর গ্রুপ ওয়ার্ক অর্থাৎ গোটর কাম করার সর্বশ্রেষ্ঠ হয়েছে রিডিং এলাউড দ্য সাইলেন্ট রিডিং রিডিং সাইলেন্টলি উইদাউট মেকিং এনি সাউন্ড কোনো শব্দ নকৰাকৈ নীৰৱে পঢ়া হয় চাইলেণ্ট ৰিডিঙত হেল্পছ ইন ভকেবুলাৰী এনহেন্সমেণ্ট অৰ্থাৎ শব্দ ভাণ্ডাৰ বৃদ্ধিত চাইলেণ্ট ৰিডিঙে সহায় কৰে ডেভেলপমেণ্ট অফ কম্প্ৰিহেনশ্যন স্কিল অৰ্থাৎ বোধগম্যতাৰ দক্ষতাৰ বিকাশত চাইলেণ্ট ৰিডিঙে সহায় কৰে ইট টেক্স লেছ টাইম এণ্ড এনাৰ্জি ইয়াৰ বাবে কম সময় আৰু কম শক্তি লাগে বেষ্ট ফৰ ছেল্ফ ষ্টাডি চাইলেণ্ট চাইলেণ্ট ৰিডিং হৈছে নিজকে অধ্যয়নৰ বাবে সৰ্বশ্ৰেষ্ঠ এটা পদ্ধতি নেক্সট আহিছোঁ আমি কোহেচন ইজ গ্ৰামেটিকেল এণ্ড লেক্সিকেল কানেকশ্যন বিটুইন চেণ্টেন্সেছ ৱৰ্ডছ এণ্ড ফ্ৰেজেছ সংহতি হৈছে বাক্য শব্দ আৰু বাক্যাংশৰ মাজত ব্যাকৰণগত আৰু শাস্ত্ৰীয় সংযোগ এতিয়া আহিছোঁ আমি কোহাৰেঞ্চ দ্য লজিকেল ৰিলেশ্যন বিটুইন কানেকশ্যন দ্য চেণ্টেন্স ৱৰ্ড পেৰেগ্ৰাফ ইজ কল কোহাৰেঞ্চ অৰ্থাৎ বাক্য শব্দ অনুচ্ছেদৰ মাজৰ যৌক্তিক সম্পৰ্কক সমন্বয় বুলি কোৱা হয় আমি কোহেচন মানে বিস্তৃতভাৱে অলপ আলোচনা কৰিম কোহেচনত গ্ৰামাৰ ইজ ইম্পৰ্টেণ্ট ব্যাকৰণক গুৰুত্ব দিয়া হয় কানেকশ্যন বিটুইন ৱৰ্ডছ চেণ্টেন্স এণ্ড ফ্ৰেজেছ অৰ্থাৎ শব্দ বাক্য আৰু বাক্যাংশৰ মাজত কথোপকথন হয় দ্য কানেকশ্যন অফ আইডিয়াছ এট দ্য চেণ্টেন্স লেভেল বাক্য স্তৰৰ ধাৰণাবোৰ সংযোগ ঘটোৱা হয় কোহেচন ডিভাইচেছ আৰ ইউজ টু কানেক্ট দ্য ডিফাৰেণ্ট আইডিয়াছ অৰ চেণ্টেন্স বিভিন্ন ধাৰণা বা বাক্য সংযোগ কৰিবলৈ সংহতি সঁজুলি ব্যৱহাৰ কৰা হয় ৰেফাৰেঞ্চ ছাবষ্টিটিউচন কনজাংচন ইলিপচিছ আৰ টাইপছ অফ কোচিভ ডিভাইচ অৰ্থাৎ প্ৰসংগ প্ৰতিস্থাপন সংযোজক উপবৃত্ত হৈছে এক প্ৰকাৰৰ সংহত ডিভাইচ এতিয়া হৈছে কোহাৰেঞ্চ লজিকেল ইজ ইম্পৰ্টেণ্ট কানেকশ্যন বিটুইন চেণ্টেন্সেছ ব্ৰেকআপছ যৌক্তিক তাত্ত্বিক বেছি গুৰুত্ব দিয়া হয় বাক্য অনুচ্ছেদৰ মাজত সংযোগ ঘটোৱা হয় দ্য কানেকশ্যন অফ আইডিয়াছ এট দ্য আইডিয়া লেভেল ধাৰণা স্তৰৰ ধাৰণাবোৰ সংযোগ ঘটোৱা হয় এ টেক্সট ইজ কোহাৰেণ্ট ইট মেক্স চেন্স পাঠ এটা সুসংহত হিচাপে প্ৰস্তুত কৰা হয় ইম্পৰ্টেণ্ট ইন ইজ ৰাইটিং অৰ্থাৎ ৰচনা লিখনি গুৰুত্বপূৰ্ণ স্থান দিয়া হয় এতিয়া আহিছোঁ আমি হোৱাট ইজ সমবন সেইটো আমি পাছত আলোচনা কৰিম হোৱাট ইজ আইডমছ An expression whose meaning is different from the meaning of the individual words in it. Example, a piece of cake. Very easy. Idioms মানে হৈছে এক অভিব্যক্তি যাৰ অৰ্থ ইয়াত থকা ব্যক্তিগত শব্দৰ অৰ্থতকৈ বেলেগ উদাহৰণস্বৰূপে কেকৰ টুকুৰা অতি সহজ নেক্সট আহিছোঁ ডেফিনেশ্যন অফ পেডালজি পেডালজি সংজ্ঞা দিয়া পেডালজি ইজ দ্য ষ্টাডি এণ্ড থিয়ৰী অফ দ্য মেথডছ শিক্ষা বিজ্ঞান হৈছে পদ্ধতিবোৰৰ অধ্যয়ন আৰু তত্ত্ব Name the method of teaching for beginners. Beginners' teaching method bila ki? Alphabetic method, vananakramik, vananukramik method, syllabic method, paithyakramik, sentence method, bakya, phonetic method, dhanigata paddhati, word method, arthat shabda paddhati. Next, definition of curriculum. Paithyakrama hoinga. According to Crowe, curriculum includes all the learners the experience in our outside school that are included in the program. Me,
which has been drive help him of developmentally. According to Crow mote pathyakram onuhuri amar bahiror bidyalo obhiggota bu hokolu hikkhati antarbhukto thake jibure muk ahoron kora karjo husi eta antarbhukto kora hoy jitue teo bikakhor pora atori jwat sahay kore. Next, define the meaning of lesson plan. Lesson planning it include previous knowledge of the students, subject matter, objective techniques of teaching, etc. পৰিকল্পনাত অন্তৰ্ভুক্ত থাকে শিক্ষাৰ্থীসকলৰ পূৰ্বৰ জ্ঞান, বিষয়বস্তু, শিক্ষাদানৰ বস্তুনিষ্ঠ কৌশল ইত্যাদি. ষ্টেট দ্য টাইপছ অফ কুৱেশ্যন. টাইপছ অফ কুৱেশ্যন ইজি এণ্ড লং টাইপ, প্ৰবন্ধ বা দীঘল ধৰণৰ প্ৰশ্ন. শ্বৰ্ট এনচাৰ টাইপ, চমুত্তৰ প্ৰশ্ন. অবজেক্টিভ টাইপ অৰ্থাৎ বস্তুনিষ্ঠ ধৰ্মী প্ৰশ্ন. নেক্সট চাইছোঁ হোৱাট আৰ অবজেক্টিভ টাইপছ অফ কুৱেশ্যনছ, বস্তুনিষ্ঠ প্ৰকাৰৰ প্ৰশ্ন কি কি. ফিল ইন দ্য ব্লেংকছ টাইপ, খালী টাইপবোৰ কৰা. য়েছ অৰ ন' টাইপ, হয় বা নহয়. কাৰেক্ট দ্য এনচাৰ টাইপ, শুদ্ধ উত্তৰটো বাছি উলিওৱা ধৰণৰ প্ৰশ্ন. মাল্টিপল চইচ টাইপ, একাধিক বিকল্পী ধৰণৰ প্ৰশ্ন. ছাপ্লাই টাইপ আৰু মেটচিং টাইপ অৰ্থাৎ মিলোৱা. নেক্সট আমি আহিছোঁ হাউ মেনি টাইপছ অফ ইভালুৱেশ্যন, ইভালুৱেশ্যন কিমান প্ৰকাৰৰ. ইভালুৱেশ্যন ইজ অফ ফ'ৰ টাইপছ, প্লেচমেণ্ট ইভালুৱেশ্যন স্থান মূল্যাংকন, ফৰ্মেটিভ ইভালুৱেশ্যন গঠনমূলক মূল্যাংকন, সমেটিভ ইভালুৱেশ্যন যোগাত্মক মূল্যায়ন, ডায়গনষ্টিক ইভালুৱেশ্যন অৰ্থাৎ ৰোগ নিৰ্ণয় মূল্যাংকন. Next, what is the importance of mother tongue in teaching of English? According to Mahatma Gandhi, the mother tongue is as natural of the development of the man's mind as mother's milk is for the development of the infant's body. Mahatma Gandhi mote matribhasha purukhor monor bikakhor babe jiman sabhabik himanei matri gakhi keswar horiro bikakhor babe sabhabik. Next, definition of teaching. According B.F. Skinner, teaching is the arrangement of contingency of reinforcement. B.F. Skinner mote hikkhon hoise shaktihali koronor akosmikotar byabostha. Next, ALM full form, active learning method. Next, write three main kinds of scripts of English language: print script, cursive script, rounded script. Next, what is dialogue writing? Conversation between two or more persons, the conversation between characters in a novel, drama, etc., an exchange of ideas or opinions on a particular issue, especially a political or religious issue, with a view to reaching an amicable agreement or settlement. Honglap likhoni hoise dui ba totodhik byaktir majot kothopokothon, upanyas, natok adi soitthohomuhor majot hua kothopokothon. এটা নিৰ্দিষ্ট বিষয়ত ধাৰণা বা মতামতৰ আদান প্ৰদান, বিশেষকৈ এটা ৰাজনৈতিক বা ধৰ্মীয় বিষয় যাৰ প্ৰতি লক্ষ্য ৰাখি এক সৌহাৰ্দ্যপূৰ্ণ চুক্তি বা মীমাংসাত উপনীত হোৱা এক কথোপকথন. আৰু বহুত বিষয় আছে আৰু সেই বিষয়সমূহ আমি পৰৱৰ্তী সময়ত আলোচনা কৰিবলৈ চেষ্টা কৰিম. আজিলৈ ধন্যবাদ.